সংকটত এস্কার্ট ব্যাংকৰ কৰ্মচাৰীৰ ভৱিষ্যত। 15 বছৰে বিনা বেতনে ব্যাংকৰ কাম কাজ কৰিব লগা হৈছে ব্যাংকৰ কৰ্মচাৰীসকলে। খাইষ্টা শাখা আছে আৰু এই শাখাসমূহ শাখা আৰু মুখ্য কাৰ্যালয়ক প্ৰমুখ্য কৰি সকলোতে সৰ্বমুঠ 170 জন কৰ্মচাৰী বৰ্তমান আছে। 140 জন কৰ্মচাৰী ৰিটায়াৰমেণ্টত গুচি গৈছে, অৱসৰ লৈছে। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্রী তথা বিত্ত মুখ্যমন্ত্রী আৰু বিত্তমন্ত্রী মহোদয়ক মই এটাই অনুরোধ কৰিব বিচাৰো, তেওঁলোকে অসমৰ সৰ্বসাধাৰণ ৰাইজৰ কাৰণে চিন্তা কৰো। বৰাক ভেলী, বৰাক ব্ৰহ্মপুত্ৰ আদিকে সকলোৰে কথা কয়, কৃষকৰ বন্ধু বুলিও কয়। আজি প্ৰধানমন্ত্ৰী ডাঙৰীয় কৃষকৰ বন্ধু বুলি কয়, কিন্তু তেনে ক্ষেত্ৰত অসমত এটা কৃষি বেংক 1955 চনতে প্ৰতিষ্ঠিত এটা কৃষি বেংকক মৃত্যুৰ মুখলৈ আগবঢ়াই দি সেই বেংকটোক কিয় কৃষকৰ স্বাৰ্থত মুকলি কৰি নিদিয়ে, সেইটোহে এতিয়া চৰকাৰৰ ওচৰত ডাঙৰ প্ৰশ্ন হৈ পৰিছে। গতিকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মহোদয়ে অতি শীঘ্ৰে এই বেংকটোৰ ওপৰত, কৃষকৰ বেংকটোৰ ওপৰত গুৰুত্ব সহকাৰে বিবেচনা কৰি বেংকটোক যাতে পুনৰুজ্জীৱিত কৰে তাৰ প্ৰতি আমি অনুৰোধ জনাইছোঁ। সমবায় ভিত্তিক বেংকটো পুনৰুজ্জীৱিতকৰণৰ বাবে বেংকৰ কৰ্মচাৰীসকলে দীৰ্ঘদিন ধৰি চৰকাৰক দাবী জনাই আহিছে যদিও চৰকাৰৰ গা নলৰাত সোমবাৰে কলিয়াবৰত অনুষ্ঠিত হোৱা এস্কার্ট বেংকৰ কৰ্মচাৰী সন্থাৰ বাৰ্ষিক সাধাৰণ সভাত প্ৰতিবাদী কাৰ্যসূচীৰ সিদ্ধান্ত গ্ৰহণ কৰে। আনহাতে শীঘ্ৰে বেংকৰ কৰ্মচাৰীসকলৰ দাবী পূৰণ কৰা নহ'লে 26 জানুৱাৰীৰ দিনাই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰাৰ হুংকাৰ দিয়ে বেংক কৰ্মচাৰীসকলে। চৰকাৰ আছে, গণতন্ত্ৰত ৰাইজেই ৰজা। আমি যিহেতু কৃষকৰ হৈ কাম কৰি আছোঁ, আজি প্ৰায় 15 বছৰ অধিক কাল আমি বিনা বেতনে কৰ্মচাৰীসকলে কাম কৰি আছে। আমি ইলেকশ্যনৰ ডিউটিও কৰোঁ। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছিলোঁ যে আমি পেটত গামোচা বান্ধি ইলেকশ্যনৰ ডিউটি কৰোঁ, আপোনালোকক আমি ইলেকশ্যনত নিৰ্বাচিত কৰোঁ। কিন্তু নিৰ্বাচিত এখন গণতান্ত্ৰিক চৰকাৰে এই বেংকটোৰ বিষয়ে সামান্যও আজিলৈকে তেওঁলোকে কোনো ব্যৱস্থা লোৱা দেখা নগ'ল। মহামান্য আদালতত গোচৰ তৰি থকা হৈছে, কিন্তু 12/6/2020 আমাৰ মহামান্য আদালতত এটা নিৰ্দেশ দিছিলে যে তেখেতলোকে এফিডেভিট দিব লাগে 7টা ডিপাৰ্টমেণ্ট, ফাইনেন্স ডিপাৰ্টমেণ্ট, কৰ্পৰেশ্যন ডিপাৰ্টমেণ্ট আৰু আমাৰ বেংকক। কিন্তু বেংকৰ ফালৰ পৰা দিছে এফিডেভিট, কিন্তু কৰ্পৰেশ্যনে হওক ফাইনেন্স ডিপাৰ্টমেণ্টে আজিলৈকে তেখেতলোকে কোনো এফিডেভিটো দিয়া নাই, যাৰ কাৰণে আমাৰ কেছটো আমাৰ একো ৰায় প্ৰদান কৰা নাই। গতিকে আমি সকলো কৰ্তৃপক্ষকে অনুৰোধ জনাইছোঁ যাতে তেখেতলোকে এফিডেভিটো দিয়ক। আমাৰ মহামান্য আদালততে আমাৰ এতিয়া আমি নিৰ্ভৰ কৰিব লগা হৈছে, যিহেতু চৰকাৰে আজিলৈকে কোনো পদক্ষেপ ল'ব বিচৰা নাই। কিন্তু আপোনালোকৰ মাধ্যমে আমি এটা জনাব বিচাৰিছোঁ, এতিয়া আমি নিজেই বহুত পদক্ষেপ হাতত লৈছোঁ। আমাৰ এতিয়া ধৰক প্ৰায় 4 কোটি, এই বছৰত আমাৰ 4 কোটি টকা নিজৰ ডিপজিটৰ পৰা আমি লোন দিছোঁ বিভিন্ন কৃষকক। গতিকে এই ক্ষেত্ৰত চৰকাৰে অলপ মনোনিৱেশ কৰিব লাগে। আৰু এটা কথা আপোনালোকক জনাব পাই দুখ পাইছোঁ, আমাৰ যিসকল কৰ্মচাৰী আজি মানে বিনা বেতনে, আৰু বহুতখিনি কৰ্মচাৰী প্ৰায় 140 জনৰ ওপৰত বিনা বেতনে তেখেতলোকে অৱসৰ লৈছে, কোনো এটকা পইচা চৰকাৰৰ ফালৰ পৰা আমাক দিয়া হোৱা নাই। কলিয়াবৰৰ পৰা অপূৰ্ব বৰাৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।